ফাইনেলি গোগামুখ আহি পালোঁ আৰু ইয়াতো পুৰা ধামাকা বৰষুণ মানে। চ' হেল্ল' গাইজ, গুড মৰ্ণিং এণ্ড আকৌ এবাৰ মোৰ নতুন ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এতিয়া আছোঁ মই বৰ্তমান জেংৰাইমুখত আৰু এতিয়া যাব ওলাইছোঁ গোগামুখ ৰূপহী ৱাটাৰফল চাব। মই ৱাটাৰফল আজি ফাৰ্ষ্ট টাইম চাম আৰু এতিয়া আছোঁ জেংৰাইমুখত। এয়া চাওক, ঢকুৱাখানালৈ 24 কিলোমিটাৰ আছে ইয়াৰ পৰা আৰু ঢকুৱাৰ পৰা গোগামুখলৈ 30 মান হ'ব। চাওক, চ' বতৰটো চাওক না, চব কলা কলা হৈ আছে, ৰেইনকোট চেইনকোট নাই, তিতি যাম, হ'লেও আপোনালোকক দেখামেই আজি। আৰু মোৰ লগত মুকুল ব্ৰ আছে, আমি দুটা যাম আৰু তাৰ লগৰ এজনৰ বাৰ্থডেও আছে বোলে, বাৰ্থডেটো মজাকৈ চেলিব্ৰেট কৰিম। বৰষুণ দিব নাই আজি? দিয়াটো দিব, আমি তিতি যাম বে, ৰেইনকোট চেইনকোট নাই। A few moments later. চ' এতিয়া ঢকুৱাখানা সোমাইছোঁ আৰু ইয়াতে বৰষুণ দি আছে পুৰা। এতিয়া চ' গাইজ, এতিয়া আহি পালোঁ ঢকুৱাখানা মেইন টাউন। ইয়াৰ পৰা লেফ্ট ল'ব লাগিব, এতিয়া ঢকুৱাখানা মেইন চাৰিআলি। ত' ইয়াৰ পৰা বেছি নহয় চাগে দূৰটো ন? চ' ব্লগটো চাই থাকক গাইজ, কণ্টিনিউ। চ' ইয়াৰ পৰা গোগামুখ আছে 38 কিলোমিটাৰ আৰু ধেমাজি 37। পাই যাম মজাকৈ। চ' লাহে লাহে গৈ থাকিম বতৰটো। গাইজ, এতিয়া কিলামৰা আহি পালোঁ আৰু ইয়াৰ পৰা 22 কিলোমিটাৰ অনলি গোগামুখলৈ। চ' বঢ়িয়া, লাহে লাহে গৈ আছোঁ এনেকৈ। 1 hour later. গাইজ, ফাইনেলি গোগামুখ আহি পালোঁ। এইটো হৈছে গোগামুখ মেইন টাউন। আৰু ইয়াৰ পৰা ৱাটাৰফল অলপ যাব লাগিব, অলপ দূৰ আছে আৰু ইয়াত বৰষুণ দি আছে অলপ অলপ। এয়া চাওক, ফাইনেলি গোগামুখ আহি পালোঁ আৰু ইয়াতো পুৰা ধামাকা বৰষুণ মানে, কি ক'ম আৰু। আজি গা ধোৱা খবৰ নাই, নাজানো ৱাটাৰফলত গৈ গা নুধুলে কি হ'ব। আৰে ইয়াৰ বৰষুণ মানে। ইয়াৰ দোকান এখনত ৰখিলোঁ। A few moments later. চ' গাইজ, ফাইনেলি আহি পালোঁ সোৱণশিৰি দলং। এনে আহিছোঁ ইয়াত সোৱণশিৰি দলঙত। মেইন য'ত আহিছোঁ এইটো হৈছে ৰূপহী ৱাটাৰফল। এনে আহিছোঁ ইয়াত, ভাল লাগিছে, মজা। এয়া চাওক, বহুত দীঘল দলং আৰু চাওক তললৈ চাবই নোৱাৰি ভাই চাহাব। ইয়াৰ পৰা পৰি গ'লে চেচ আৰু, মানুহটো নাপায়গৈ আৰু। চাওক কিমান দ। এইটো হৈছে সোৱণশিৰি দলং। বঢ়িয়া। আৰু পূৰা পানী বাঢ়িছে, একদম বৈ আছে নদী। মজা। প্ৰথমবাৰ সোৱণশিৰি দলঙৰ তলত নামিছোঁ, মজা লাগিছে। আৰু এইফালে আমাৰ বাইদেউ মাছ মাৰি আছে। বাইদেউ পাইছেনে মাছ? হা, মাছ পাইছেনে? চাওক, চিষ্টেমটো আজি ফাৰ্ষ্ট টাইম দেখিছোঁ। মাই গড, সোৱণশিৰি দলঙৰ তলত আছোঁ। ইফালে বাইদেউ মাছ মাৰি